অসমৰ বহিঃৰাজ্যৰ কৃষকসকলৰ দৰে ফেৰ মাৰিবলৈ হ'লে আমি উন্নত প্ৰযুক্তি প্ৰয়োগ কৰিবই লাগিব আৰু আজি অট'মেটিক আলু ৰোৱা মেচিনেৰে আলু ৰোৱা যন্ত্ৰৰে আলু ৰুম আগতেও ৰুই আছোঁ আৰু আজি যিহেতু এই পাছৰ কঠীয়াখিনি কোৱাহে অলপ উলম হ'ল সেয়েহে আজি শেষ কৰিম বুলি ভাবিছোঁ কিমানখিনি পাৰোঁ চেষ্টা কৰিম আপোনালোকক দেখুৱাবলৈ শেষ কৰিব পাৰোঁনে নোৱাৰোঁ আৰু এইখিনি আলুৰ জাত হাইব্ৰীড জাত পোখৰা ওৱান ছিক্সটি ছিক্স উন্নত জাতৰ এটা ভেৰাইটি অৰ্থাৎ উন্নত ভেৰাইটি বুলি উন্নত জাতৰ হয় আৰু এইটো অট'মেটিক আলহুৱা মেচিন আৰু এনেধৰণৰ মেচিনবিলাক আমি প্ৰয়োগ কৰিলেহে আমি বহিঃৰাজ্যত পাঞ্জাৱ হাৰিয়ানা ৱেষ্ট বেংগল বা যিসকল ব্যৱসায় ভিত্তিত ডাঙৰ ডাঙৰ খেতি কৰে তেওঁলোকৰ লগত আমি ফেৰ মাৰিবলৈ পাৰিম আমাৰ যিহেতু অসমৰ ভিতৰতে উজনি অসমৰ ভিতৰতে তিনিচুকীয়া জিলাৰ শদিয়াত এনেকুৱা ধৰণৰ মেচিন আজি বহু বছৰ ধৰি ব্যৱহাৰ হৈ আছে আমিও এই ধৰণে কৃষি কৰ্মৰ লগত জড়িত হৈ আছোঁ আৰু এইফালে পথাৰখন আৰু সেইফালে অলপ দেখিছেনে সেউজীয়া হৈছে ঘাঁহনি যিখিনিত আগতীয়াকৈ ৰোৱা হৈছিলে আজি প্ৰায় দহ দিন হ'লগৈ তাত এতিয়া ঘাঁহ মৰা বন প্ৰয়োগ কৰিব লাগে কিন্তু আজি ভাবিছোঁ আলুখিনি আজৰি কৰি লওঁ তেতিয়াহে কামবিলাক চিজিল লাগি গৈ থাকিব বুলি ক'ব লাগিব আপোনালোকৰ ফালেও যদি আলু ৰৈ কেনেধৰণে ৰৈ আপোনালোকে জনাবলৈ নেপাহৰিবচোন আৰু অট'মেটিক আলু ৰোৱা মেচিনেৰে কি ধৰণে প্ৰয়োগ কৰিবলৈ কি ধৰণে আলু ৰুওঁ আপোনালোককো দেখুৱাবলৈ চেষ্টা কৰিম গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব ভিডিঅ'টো চাই আপোনালোকে কেনে পালে জনাবলৈ নেপাহৰিব শেষত সকলোৱে দিনবোৰ শুভ আৰু মংগলময় হোৱাৰ